নমস্কাৰ জয় অসম জয় হিন্দ মই অবয়ব ভূঞা আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ প্ৰথমে আপোনালোকক এটা দৃশ্য দেখাই দিব খুজিছোঁ USTMৰ মালিক এটা জেহাদে আৰম্ভ কৰিছে এই দৃশ্য শুক্ৰবাৰ যেতিয়া অসমৰ মুখ্যমন্ত্ৰী USTMক এলেজ কৰিছিল যে তেওঁলোকে ফ্লাড জিহাদ কৰি আছে এতিয়া এই দৃশ্যটো মন কৰক 29 নৱেম্বৰ 2021 তাৰিখে USTMৰ এটা বিশেষ ব্লক যাৰ নাম শ্ৰীমন্ত শংকৰদেৱ ব্লক হিচাপে দিছিল সেই বিশেষ ব্লকটোৰ উদ্বোধন কৰিছিল অসমৰ মুখ্যমন্ত্ৰী কেইটামান মাহ মুখ্যমন্ত্ৰী হৈ যোৱাৰ পিছতে আজি প্ৰশ্ন হৈছে হঠাৎ যেতিয়া তেওঁ এখন প্ৰেছ কনফাৰেন্সৰ যোগেদি গুৱাহাটী বা অসমত হৈ থকা বানপানী বিশেষকৈ সেই জোৰাবাট এৰিয়াত যেতিয়া বানপানী ইমান বেছি বৃদ্ধি হোৱা বুলি প্ৰশ্ন কৰোতে তেওঁ ৰিজনিং দিলে যে USTMৰ এই বিশেষ ইনষ্টিটিউচনখনে ফ্লাড জিহাদ কৰিছে অৰ্থাৎ কেৱল স্বত্বাধিকাৰ এজন মুছলমান হোৱাৰ ফলতে এই জিহাদ শব্দটোৰ ব্যৱহাৰ কৰি পুনৰ এবাৰ ধৰ্মৰ ক্ষেত্ৰত পলাৰাইজেশ্যন কৰি এটা অদৰকাৰী বিতৰ্কৰ সৃষ্টি কৰিলে নেকি আজি এই ভিডিঅ'ত আমি আলোচনা কৰিম এই গোটেইখিনি কথা নমস্কাৰ জয় অসম জয় হিন্দ মই অবয়ব ভূঞা এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ইতিমধ্যে আমি এটা খুব ডাঙৰ কথা গম পাইছোঁ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা খুব ডাঙৰ ষ্টেটমেণ্ট যে ইউনিভাৰ্চিটি অফ ছায়েন্স এণ্ড টেকনলজি মেঘালয় অৰ্থাৎ USTMে ফ্লাড জিহাদ ঘোষণা কৰিছে এয়া এটা আচৰিত টাৰ্ম য'ত হয়তো বহুত ধৰ্মৰ কথাও লৈ আনিব কমিউনেল কথাও লৈ আনিব কাৰণ ফ্লাড জিহাদ বুলি যেতিয়া কয় ইয়াৰে নেচাৰটো বা ইয়াৰে এছেন্সটো বহুত নেগেটিভ হয় কিন্তু ইয়াৰ মূল কাৰণটো হৈছে কি ধৰণে জোৰাবাটৰ বা অসম মেঘালয় থকা সেই পাহাৰ কাটি পালে ডেভেলপমেণ্টৰ নামত তাৰে ভৌগোলিক পৰিৱেশ সলনি কৰা হৈছে অৰ্থাৎ জিঅ'গ্ৰাফিকেল লোকেশ্যনত এটা এনেকুৱা ধৰণৰ ইম্পেক্ট পেলাইছে যাৰ ফলত অসমত এবাৰ আমি এনেকুৱা ভয়ানক বানপানী দেখিছোঁ অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে বিগত কেইটামান সপ্তাহ বা কেইটামান দিনত হৈ যোৱা অসমৰ বানপানী মূল কাৰণ অৰ্থাৎ জোৰাবাটত বেছি পানী হোৱাৰ মূল কাৰণ এই USTM নামৰ এই বিশেষ শিক্ষা অনুষ্ঠানখন আমি দেখিছিলোঁ USTMৰ তলত থকা সেই ৰাস্তা খহি গৈছিল ৰাস্তাৰ অৱস্থা নাই ৰাস্তা ভাঙি গৈছিল যেতিয়া পাহাৰৰ পৰা নেৰা নেপেৰাকৈ পানী তললৈ পৰিছিল অসমৰ মুখ্যমন্ত্ৰীৰ ধাৰণা যে ইয়াৰ মূল কাৰণ হৈছে তাতে সলনি হৈ যোৱা ভৌগোলিক পৰিৱেশ এই বিশেষ টাইম লেপছটোলৈ মন কৰক 2004 চনৰ সেই জোৰাবাটৰ পৰ্বত আৰু তাৰ পিছত তাতে পৰিৱৰ্তন হোৱা এটা পৰ্বত য'ত এই পাহাৰখনত গছ গছনিৰ সংখ্যা ক্ৰমাৎ কমি গৈছে যদি 2004ত আপোনালোকে লক্ষ্য কৰে আপোনালোকে দেখিব সেউজীয়া এটা পৰিৱেশ কিন্তু যদি বৰ্তমান সময়ত 2024 অৰ্থাৎ 20 বছৰৰ অন্তৰত যদি সেই একেটা ঠাই চাই সেই পাহাৰৰ জাগাত আপোনালোকে সেউজীয়া পাহাৰৰ জাগাত আপোনালোকে দেখা পাব কেৱল মাটি অৰ্থাৎ পাহাৰ কাটি কাটি বহুতো তাতে শিক্ষা অনুষ্ঠান বহুতো কিছুমান কোম্পানী তাতে নিৰ্মাণ কৰা হৈছে এটা বহুতৰ হয়তো মনত প্ৰশ্ন থাকিব পাৰে ইয়াতে অসম চৰকাৰে কিয় ইণ্টাৰভিন কৰিব পাৰে নাই কিয় ৰুট কৰিব পাৰে নাই দৰাচলতে সেইখিনি এৰিয়া মেঘালয় চৰকাৰৰ আণ্ডাৰত পৰে অৰ্থাৎ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে গুৱাহাটীৰ মানুহে গৈ মেঘালয় চৰকাৰৰ অনুমতি লৈ তাৰ ওচৰ পাজৰৰ যিটো পাহাৰ গোটেই পাহাৰবিলাক কাটি অনুষ্ঠান আৰম্ভ কৰিছে তেওঁ কৈছে অসম চৰকাৰে 2011 চনত যেতিয়া USTMৰ স্থাপনা হৈছিল সেই পাহাৰখনৰ ওপৰত অসম চৰকাৰে প্ৰতিবাদ কৰাৰ প্ৰয়োজনীয়তা আছিল কিন্তু সেই স্থাপন কৰা সময়তে কোনোৱে সেইখিনি কথা প্ৰতিবাদ নকৰাৰ ফল আজি এইখিনি অৱস্থা আমি দেখিছোঁ USTMত ভয়ানক পৰিৱেশ তাৰে ছাত্ৰ ছাত্ৰীও আপোনালোকক ক'ব কি ধৰণে তাতে গছ কাটি পাহাৰ কাটি প্ৰায় 5খন পাহাৰ কাটি পালে তাতে ডেভেলপমেণ্টৰ নামত এই বিশেষ শিক্ষা অনুষ্ঠানখন গঢ় দিয়া হৈছে ইয়াৰ পাৰ্মিশ্যন অসম চৰকাৰৰ নহয় ইয়াৰ পাৰ্মিশ্যন মেঘালয় চৰকাৰৰ এতিয়ালৈকে অসমৰ এই বানপানী ৰোধ কৰিবলৈ মেঘালয় তথা অসম চৰকাৰে কোনো এটা কোলাবৰেটিভ এফৰ্টছো দিয়া নাছিল যে কি ধৰণে এই বানপানী আমি ৰোধ কৰিব পাৰোঁ অসমত জানা কথা যে এইবাৰ যি বানপানী হৈছে এই বানপানীৰ মূল কাৰণ হৈছে কি ধৰণে এইবাৰ প্ৰায় 25%তকৈ বেছি বৰষুণ এটা দিনত গুৱাহাটীত পাইছে যাৰ ফলত হঠাৎ বানপানী ইমান ভয়ানকভাৱে হৈ গ'ল ইয়াৰে আৰু এটা মূল কাৰণ মেঘালয়ৰ পৰা অহা পানী হয় যদিও অশোক সিংহালৰ নিচিনা জ্যেষ্ঠ এজন মন্ত্ৰীয়ে কলা ৰঙা পানীৰ উদাহৰণ দি ভালকৈ কথাখিনি বুজাব নোৱাৰা হয় এটা বেলেগ নেৰেটিভ ছেট হৈ যায় কিন্তু প্ৰকৃততে অসমৰ জিঅ'গ্ৰাফিকেল লোকেশ্যন এটা বাতিৰ নিচিনা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যৰ পৰা পানী আহি ইয়াতে পৰে আৰু ইয়াৰে পানী যাবলৈ ঠাই নাই অসমৰ মুখ্যমন্ত্ৰীক যেতিয়া এই সন্দৰ্ভত কথাখিনি কোৱা হৈছিল গুৱাহাটীৰ বানপানীৰ সমস্যা কেনেকৈ আমি সমাধান কৰিব পাৰো তেতিয়া তেওঁ কৈছিল এই পানীখিনি আমি দীপৰ বিললৈ ডাইভাৰ্ট কৰি লৈ যাব লাগিব বা শিলখাকু বিললৈ ডাইভাৰ্ট কৰি লৈ যাব লাগিব ইয়াৰে পূৰ্বে
সত্যতে অতনু ভূঞাই কৈছিল কি ধৰণে তিনিটা বিশেষ কাৰণৰ কাৰণে গুৱাহাটীত বানপানী হৈছে তেওঁ কৈছিল দুটা ডাইভাৰজনৰ ৱে আছে শিলখাকু আৰু দীপৰ বিল কিন্তু এই গোটেইখিনি প্ৰকল্প এই গোটেই প্ৰকল্পটো কৰিবলৈ চৰকাৰৰ হাতত অজস্ৰ ধন থাকিব লাগিব কাৰণ বহুত ল্যান্ড একুইজিশন লাগিব বহু লোকৰ হয়তো ঘৰ নিৰ্মাণ কৰা হৈছিল এনেকুৱা এতিয়াত সেইবোৰ ঘৰ ভাঙি লৈ সেই নতুনকৈ বিলসমূহ স্থাপন কৰি চাফা কৰি পানীৰ ডাইভাৰজনৰ এটা ৰাস্তা বনাব লাগিব যি কথা অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে অসম চৰকাৰে কৰিব নোৱাৰে যিটো আমাৰ আৰ্থিক ক্ষমতাৰ ভিতৰতো নপৰে হয় প্ৰকৃততে জিএসটি আপুনিও দি আছে এটা লজেন্স কিনোতেও আপুনি জিএসটি দি আছে কিন্তু সেই কেইটা লজেন্স গলে ইমান টকা আনিব এইবিলাক ক্যালকুলেশন এই সাধাৰণ লজেন্স বা চকলেটত দিয়া জিএসটিৰ লগত তুলনা নহয় কিন্তু প্ৰকৃততে যেতিয়া ফ্লাড জিহাদ বুলি কয় বিশেষভাৱে USTMক কিয় টাৰ্গেট কৰি লোৱা হৈছে 5খন পৰ্বত কাটি দিলে ইয়াক লৈ আন্দোলন হোৱাটো দৰকাৰী আছিল নেকি আমি প্ৰকৃতিৰ কথা কৈ থাকো আমি জুৰোডত এজোপা গছ কাটিলে হাহাকাৰ কৰো কাৰণ আমি বুজি পাওঁ প্ৰকৃতিৰ ইম্পেক্ট কিমান প্ৰত্যেকজন হে এনভায়ৰনমেন্টালিষ্ট হে এক্টিভিষ্ট যি সকলে ৰাস্তাত ওলাই আহি প্ৰতিবাদ কৰে যেটা চৰকাৰ বা প্ৰশাসনৰ ফালৰ পৰা এজোপা গছ কাটে তেওঁলোকক আমি সেলিউট কৰিব লাগে কাৰণ সেইখিনি মাত মতাটো দৰকাৰী আজি এনেকুৱা ঘটনাবোৰত মাত নমতাৰ কাৰণে USTMৰ নিচিনা শিক্ষা অনুষ্ঠানে শিক্ষাৰ নামত 5খনকৈ পাহাৰ কাটি দিলে সেই একেটা ঠাইত আৰু এখন ইনষ্টিটিউচন আছে দিল্লী পাব্লিক স্কুল সেই স্কুলখনৰ কথাও অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে কি ধৰণে তেওঁলোকেও নেচাৰেল বা জিওগ্ৰাফিকেল লোকেশন এক্সপ্লইট কৰি সেই গোটেই লোকেশনৰ এসেন্স খিনিকে বেয়া কৰি দিছে যাৰ ফলত জোৰাবাটৰ নিচিনা এৰিয়াত ভয়ংকৰ বানপানী আমি দেখিছো অসম চৰকাৰ আৰু মেঘালয় চৰকাৰৰ মাজত এটা কোলাবৰেটিভ এফৰ্ট আহিব লাগে যাৰ ফলত এনেকুৱা ধৰণৰ সমস্যাবিলাক সমাধান পায় গুৱাহাটীৰ ব্যৱসায়ী গৈ মেঘালয় চৰকাৰৰ পৰা পাৰমিশন লৈ এনেকুৱা কিছুমান কাম কৰি দিলে যাৰ ফলত গুৱাহাটীবাসী ভুগিব লাগে সেয়া ভাল কথা নহয় তাক লৈ এই দুইখন চৰকাৰে মিলি কিবা এটা উপায় ওলোৱাটো আজিৰ সময়ত এক দৰকাৰী বিষয় এতিয়া প্ৰশ্ন হৈছে 2021 চনত যিজন মুখ্যমন্ত্ৰী হৈ যোৱা কেইটামান মাহ পিছতে বিশেষ এটা ব্লকৰ উদ্বোধন কৰিবলৈ এই USTM নামৰ বিশ্ববিদ্যালয়খনলৈ গৈছিল সেই একেজন মুখ্যমন্ত্ৰীয়ে আজিৰ পৰা কেইটামান বছৰ পিছত সেই বিশেষ বিশ্ববিদ্যালয়খনক কিয় ফ্লাড জিহাদ কৰি থকা বুলি ক'লে আচলতে এতিয়া মোৰ মন গৈছে যে আমি এটা নতুন ভিডিঅ' সিৰিজ আৰম্ভ কৰোঁ য'ত আমি জিহাদৰ কেইটা প্ৰকাৰ আছে এই কথা জানিবলৈ চেষ্টা কৰোঁ কাৰণ জিহাদ এটা ভয়ংকৰ শব্দ আমি দেখিছোঁ জিহাদে কি কৰিব পাৰে জিহাদ কেৱল মুছলমান সম্প্ৰদায়ৰ লগতে জড়িত নহয় মুছলমানসকলৰ বাদে জিহাদীসমূহ বা এই জিহাদী মাইণ্ডছেট এটা কমপ্লিট বিপৰীত এটা কমপ্লিট বেলেগ ধৰণৰ বস্তু যেনে USTMৰ নিচিনা শিক্ষা অনুষ্ঠান এখন আপোনালোকে মন কৰিব গুৱাহাটী অসম তথা মেঘালয়ৰ পৰা বহুত ছাত্ৰ ছাত্ৰী এই বিশেষ বিশ্ববিদ্যালয়খনত গৈ পেলাই পঢ়ে তেনেকুৱা এটা সময়ত যদি এটা ধাৰণা কৰা হয় যে এখন বিশ্ববিদ্যালয়ৰ পৰা শিক্ষা জগতত নহয় পাহাৰ কাটি পেলাই জিহাদ কৰিছে তেতিয়াহ'লে সেইখিনি কথাৰ অৰ্থ আমি কি বুজিম এই জিহাদৰ ক্ষেত্ৰত আমি এইটো নাকচ কৰিব নোৱাৰো যে ভৌগোলিক পৰিৱৰ্তন সেই বিশেষ জেগাখিনিত হৈছে যাৰ বাবে গুৱাহাটীৰ জুৰোডত হোৱা বানপানীৰ কাৰণ USTM নহয় কিন্তু USTMৰ নিচ তলত থকা সেই পথ সেই জোৰাবাটৰ পাহাৰৰ ৰাস্তা বেয়া হোৱাৰ কিন্তু কাৰণ USTM হয় কিন্তু মূলত বিষয়বোৰ যেতিয়া সাইন্টিফিক ৰিজনিঙেদি নগৈ এনেকুৱা ধৰণৰ ষ্টেটমেণ্টেদি যায় তেতিয়া সেই গোটেইখিনি কথাৰ অৰ্থটো বা তাৰে গুৰুত্বটো কমি যায় আৰু বৰ্তমান সময়ত আমি দেখিছোঁ এনেকুৱা ধৰণৰ ষ্টেটমেণ্টছে এই গোটেইখিনি কথাৰ গুৰুত্ব কমাই দিছে অসমত বানপানী ভয়ানকভাৱে হৈছে জোৰাবাটৰ নিচিনা এৰিয়াত আজিও অসম চৰকাৰ আৰু মেঘালয় চৰকাৰে কোলাবৰেটিভলি একো এটা সমাধান এই বানপানীৰ কাৰণে বিচাৰি পোৱা নাই তেনেকুৱা এটা সময়ত কেৱল এই জিহাদী শব্দটো ব্যৱহাৰ কৰি এই গোটেই প্ৰসংগটোক এটা নেচাৰেল কেলামিটি বুলিয়ে আপুনি ক'ব লাগিব কাৰণ অসমৰ ভৌগোলিক স্থিতিয়ে এনেকুৱা যে ইয়াতে আপুনি বানপানী বিচাৰিলেও 5-10 বছৰত কমাই দিব নোৱাৰে যদিও ডেমেজ কন্ট্ৰলেবল হয় কিন্তু ইয়াতে বানপানী নাইকিয়া কৰি দিয়াটো অসম্ভৱ কথা কাৰণ তেনেকুৱা প্ৰকল্প আমাৰ হাতত বৰ্তমান নাই তেনেকুৱা এটা সময়ত জিহাদী বুলি কেৱল এজন মুছলমান হোৱা বাবে ব্যৱহাৰ কৰি দিয়াটো কিমানটো সঠিক সেইটো আজিৰ সময়ত এক ভাবিবলগীয়া কথা যিজন মুখ্যমন্ত্ৰীয়ে 2021 চনত এইজন তথাকথিত জিহাদী বুলি আজি তেওঁ যাক কৈছে তেওঁৰ পৰাই গামোচা পিন্ধি তেওঁৰ বিশ্ববিদ্যালয়তে গৈ এটা বিশেষ ব্লগ উদ্বোধন কৰিছে 2023 চনৰ শেষৰ ফালে তাতে স্বয়ং ৰাষ্ট্ৰপতি আহিছিল এনেকুৱা এখন বিশ্ববিদ্যালয়ক আজি জিহাদী বুলি ঘোষণা কৰি দিয়াটো তাকো এনেকৈ মুকলিভাৱে লাজ নকৰাকৈ কোনো এটা আপোচ নকৰাকৈ এটা চিন্তনীয় বিষয় মোৰ মনত পৰিছে গুৱাহাটীৰ এখন বিশেষ শিক্ষা অনুষ্ঠান তাতে এখন ফুটব্ৰিজ নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছিল বা চিন্তা কৰিছিল সেই বিদ্যালয়খনো এটা পাহাৰত স্থিত আছিল য'ত ফুটব্ৰিজ বনোৱা অনুমতি নিদিয়ে তেওঁলোকে সেই সময়ত ভাবিছিল যে অসমৰ তৃতীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক নিমন্ত্ৰণ কৰিব তেওঁৰ হতুৱাই উদ্বোধন কৰাই এই পাৰমিশন বা পাৰমিট নথকা ফুটব্ৰিজ
কলেজখন তাতে নিৰ্মাণ কৰি দিব কিন্তু মুখ্যমন্ত্ৰীয়ে এটা প্ৰকল্প উদ্বোধন কৰাৰ আগত মই জনাত এটা টিম থাকে যোনে প্ৰত্যেকটো কথা ইনস্পেক্ট কৰে যে এই কথা ভুল হৈছে নেকি ইয়াতে কিবা ভৌগোলিক পৰিৱৰ্তন হ'ব পাৰে নেকি এয়া সেফ নহয় নেকি তাৰ পিছতহে মুখ্যমন্ত্ৰী এজনে সেই প্ৰজেক্টটো বা সেই প্ৰকল্পটো উদ্বোধন কৰে কিন্তু আজিৰ সময়ত প্ৰশ্নটো হৈছে যি মুখ্যমন্ত্ৰীয়ে 2021 চনত নিজে এই বিশ্ববিদ্যালয়খনত গৈ এটা ব্লকৰ উদ্বোধন কৰিছিল তেতিয়া নেদেখিলে নেকি যে তাতে এনেকুৱা ধৰণৰ স্থিতি এটা হৈ আছিল আজি যেতিয়া হঠাৎ জিহাদী বুলি ক'লে কেৱল স্বত্বাধিকাৰজন এজন মুছলমান হোৱাৰ বাবে ইয়াক লৈ সমাজত কেনেকুৱা এটা বাৰ্তা যাব অলপ বেছি অলপ এক্সাজাৰেশ্যন হ'ল নেকি কমেণ্ট ছেকশ্যনত জনাব আপোনালোকে কি ভাবে এই ভিডিঅ'টো চোৱাৰ বাবে